এতিয়া হয়তো তুমি আন কাৰোৰ লগত সুখী, কিন্তু মোৰ প্ৰতিটো প্ৰাৰ্থনাত আজিও কেৱল তুমিয়েই আছা। তোমাক মোৰ বহুত ভাল লাগে, কিন্তু এই কথাটো তোমাক কেতিয়াও ক'ব নোৱাৰিলো। যদি মোৰ ভাল পোৱাতকৈ তোমাৰ নীৰৱতাই বেছি ডাঙৰ হৈ যায়, সেয়েহে মই তোমাক দূৰৰ পৰা ভাল পাইছিলো। তুমি হাঁহিলে মই সুখী হৈছিলো, তুমি দুখী হলে কাৰণ জানিও মোৰ বুকুখন বিষাই উঠিছিল। তুমি হয়তো কোনোদিনে মোৰ অনুভৱ বুজি নাপালা, কিন্তু মই প্ৰতিদিনে তোমাৰ সুখৰ বাবে প্ৰাৰ্থনা কৰিছিলো। কেতিয়াবা ভাবো, যদি তোমাক এবাৰ সুধিব পাৰিলোহেঁতেন মোৰ কথা কোনোদিন এবাৰ মনত পৰিছিল নেকি তোমাৰ, হয়তো তোমাৰ উত্তৰটো নাই, কিন্তু মই তথাপিও তোমাক দুখ নিদিওঁ। কাৰণ ভাল পোৱা মানে সকলো সময়তে পোৱা নহয়, কেতিয়াবা কাৰোবাৰ জীৱনৰ শেষ দিনলৈকে মনত লৈ জীয়াই থকাটো সঁচা ভাল পোৱা। যদি কোনোদিন মোৰ নামটো হঠাৎ তোমাৰ মনত পৰে, মাত্ৰ কেইবাৰ হাঁহিবা, কাৰণ এই পৃথিৱীত এজন মানুহ আছিল যিজনে কোনো প্ৰতিদান নোখোজাকৈ, কোনো অধিকাৰ নৰখাকৈ গোটেই হৃদয়খন দিছিল, কেৱল তোমাকেই ভাল পাইছিল।